লংগাই নৈৰ বাৰনি পানীয়ে ভয়ানক অৱস্থাৰ সৃষ্টি কৰি আছে কৰিমগঞ্জ জিলাত সমগ্ৰ কৰিমগঞ্জ জিলাত লংগাই নৈৰ বিভিন্ন ঠাইত মতাউৰি ছিঙিছে যদি ওজনৰ ফালে কোৱা যায় পাটাৰকা সমষ্টিত দুই তিনিটা মতাউৰি ছিঙিছে আৰু লগতে দক্ষিণ কৰিমগঞ্জতো দুটা ঠাইত ছিঙিছে এয়া উত্তৰ কৰিমগঞ্জৰ গান্দাইমুখ আৰু ইয়াতে আমি দেখিবলৈ পাইছোঁ যেন ব্যাপক মাত্ৰাত ইয়াতে জল প্ৰবাহিত হৈ আছে যি মথাউৰি আছে মথাউৰি ছিঙি সম্পূৰ্ণৰূপে ছিঙি গাঁৱৰ ভিতৰত প্ৰৱেশ কৰিছে আৰু গাঁৱৰ যেন যি ঘৰ বাৰী আছে ঘৰ বাৰী কিন্তু বুৰি গৈ আছে কিছু এইখিনি ঠাইত কিছু ঠাইত কিন্তু কঁকালৰ ওপৰত পানী আছে গতিকে এই যে পৰিস্থিতিৰ সৃষ্টি হৈছে এই পৰিস্থিতি কিন্তু জিলাৰ প্ৰায় সৰ্বত্ৰে হৈছে কিয়নো পাঁচটা ছয়টা এনেদৰে মথাউৰি ছিঙি গৈছে আৰু এই মটাৰীৰ ওপৰেদি কিন্তু এটা পথ আছে এই পদ্ধতি প্ৰায় ইয়াতে প্ৰায় দহটা বাৰটা গাঁও আছে এই গাঁৱৰ লোক কিন্তু এতিয়া আবদ্ধ হৈ পৰিছে কিয়নো এই এই পদ্ধতি তেওঁলোকৰ একমাত্ৰ যাতায়াত গতিকে পৰিণতিৰ সৃষ্টি হৈছে আৰু আচল কথাটো হৈছে যেন কৰি এইসমূহ পানী কেৱল কৰিম জিলাৰ পানী নহয় কৰিম জিলাৰ যি যি বৰষুণৰ পানীৰ লগতে এৰ লগতে আন আন যি আছে যি মিজোৰামৰ পৰা নামি অহা মূলতঃ মিজোৰামৰ পৰা নামি অহা পানীয়ে কিন্তু তাছৰ সৃষ্টি কৰিছে আৰু মিজোৰামৰ পৰা অবিৰত পানী নামি আহি আছে গতিকে ৰাতাবাৰী এলেকাত প্লাৱিত কৰিছে এনেদৰে দৃশ্য পৰিলক্ষিত হৈছে আমি এগৰাকী ৰাইজ আছে যিহেতু এনেদৰে পৰিস্থিতি দেখা গৈছে কি ব্য়ৱস্থা লৈছে প্ৰশাসনে আৰু বিভাগৰ ফালৰ পৰা কি ব্যৱস্থা লোৱা দেহক উত্তৰ কোৰিম গান্দাইজি গান্দাইমুখ কালি ৰাতিপুৱা ইমান পানী হৈছে তাত মানে মানুহবিলাক এটাও ঘৰত নাই চব বাহিৰত ওলাই গৈছে

এতিয়া আমালোকে কেনেকুৱা দুপৰীয়া খাম বা কালি ৰাতিও উপাচ ৰাখিছোঁ আজি দিনতো উপাস ৰাখিছোঁ এতিয়ালৈকে চাহ পানী কোৱা নাই আমালোকে এনেকুৱা দুৰ্গতিৰ মাজত আছোঁ কোনো প্ৰশাসনৰ পৰা কোনো মানুহ অহা নাই আৰু এইপিনে আমাৰ এইপিনে পিছফালে এটা ৰাস্তা বনাই দিছে চৰকাৰে ৰাস্তাটো কোনো কালবাৰ দিয়া নাই কালবাৰ দিয়া নাই কোনো এয়ে দিয়া নাই পানীটো ইয়াৰ পৰা গুচি আহে এইপিনে এইপিনে আহি আমালোকৰ ঘৰ আজি মোৰ বয়স বাষষ্ঠি বছৰ হ'ল কিন্তু এতিয়াও কোনো কোনোদিন আমাৰ ঘৰত পানী হোৱা নাই কিন্তু আজি বাইছত পানী সোমাইছে আৰু আজি এই চৌব্বিছত পানী সোমাইছে ইমান পানী ইয়াতে আমাৰ দহ হাজাৰ মান মানুহ আছো দহ হাজাৰ মান গড় আছে চব গড় ফিচাৰী চব ডুবাই লৈ গল পানীয়ে যিহেতু সোমাই গ'ল আপোনালোকে আগতে আহিছিলে আহি অলপ চলপ কাম কৰি গুচি গল সিহঁতে পুৰা বানপানী দিয়া নাই বাছ কেইটা কুঠি মাৰিলে মাৰি একো দিয়া নাই ইহঁতে না দেৱাৰ কাৰণে এইটো হল আন এগৰাকী ৰাইজ আছে তেওঁ কিবা কব বিচাৰিছে আমি তেওঁৰ পৰা সুধিলো আচলতে পৰিস্থিতিৰ সৃষ্টি কৰিছিলো হোৱাৰ পিছত যেতিয়া ডি চি আহিছিলো ইয়াত চাৰ্কুলৰ পৰা মানুহ আহিছিলো তাৰ পিছত ইয়াত এটা ৰাস্তা আছে আপুনি মানে এইটো থাকিলে পানী অলপমান হাই হৈ কিনা মানে ফ্লাড এফেক্টেড হয় এই এৰিয়াটো একো ব্যৱস্থা লোৱা নাই কালিৰ পৰা ৰাতি চাৰ্কুলত কল কৰিছো ডি চি অফিচত কৰিছো অকল ডিজাষ্টাৰ মেনেজমেণ্টত কৰিছো একো মানুহ ৰাতিপুৱা অহা নাই বিভাগ সকলৰ ওপৰত অভিযোগ উত্থাপন কৰি আছে আৰু যদি আমিও দেখিব পাৰো কেৱল জলসম্পদ বিভাগৰ ফালৰ পৰা কেইটামান বস্তা ইয়াতে লগোৱা হৈছে কিন্তু যি যিখিনি ভাঙি গৈছে চিঙি গৈছে যিখিনি ঠাই এইখিনিত কিন্তু কোনো এতিয়ালৈকে ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই গতিকে ৰাইজে কিন্তু হাৰাশাস্তি ভুগিব লগা হৈছে পূৰ্বৰ পৰাই তেওঁলোকক জনাইছিলে কিন্তু বিভাগ সকলে কোনো ধরণের কোনো পদক্ষেপ এতিয়া যেই মুহূর্ত সম্পূর্ণরূপে গাঁও এখন প্লাবিত হয়ে আছে যে উদ্ধার কার্য চলার উদ্ধারকারী দল আমি পড়া নাই গতি করিমগঞ্জ যদি মিজোরাম আরো পানি নামে আরমগঞ্জ আজ রেড এলার্ট জারি করে রাখা আছে ইয়ার পাছত যে বরুণ বরুণ সম্পূর্ণ আকাশ ডরিয়া হয়ে আছে কলা মেঘে ছাড়ি ধরে আছে যুণ মুহুর্ত ধারাহার বরুণ পাৰে বরুণ হলে কিন্তু